ঘৰ ৰাতিপুৱা জনাইছোঁ। আজি মাৰ ঘৰৰ পৰাই আপোনালোকক আপোনালোকলৈ বুলি এয়া ৰাতিপুৱাৰ দৃশ্য দেখুৱাইছোঁ। আৰু আজি ভোগালী বিহু পুনৰবাৰ সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ। আজিৰ ব্লগটো মই আৰম্ভ কৰিছোঁ আৰু চাই থাকিব আৰু দিনটো আজি কিদৰে আমি পালন কৰোঁ, ভোগালী বিহু কিদৰে আমি এনজয় কৰোঁ, সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। আৰু এতিয়া ৰাতিপুৱা একদম 6:30 হৈছে আৰু আপোনালোকক মই এতিয়া এয়া আমাৰ মোৰ মাৰ ঘৰৰ ওপৰ ছাদৰ পৰা দৃশ্য দেখুৱাইছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সুরে দিয়ানা প্রেরণা ইয়ারে খাবতি রোয়ানা প্রেম রুচুপাখনা প্রেম রুচুপাখনা প্রেম রুচুপাখনা ইয়ার বাহির ঘুরে হোয়ানা ঘুরে রে দিয়ানা এতিয়া আমি মেজি সেয়া কৰিলো, সেয়া কৰি আমাৰ ওচৰৰে বৌহঁতৰ ওচৰলে ইয়াতে আমাৰ ধুনীয়া মেজি এটা বনাইছে, ইয়াতে সেয়া কৰিলো, এয়া সকলোবোৰ মিলি চাহ খাই আছো। এয়া সকলো গোট খাইছো, পিঠা খাইছো, লাডু খাইছো, এয়া তিল পিঠা খাইছো, পিঠা খাইছো। ৰাতিপুৱা আমি ইয়াতে খায়ে আছো চাহ পিঠা পনা, ইফালৰ পৰা চব ওলাই আহি আছে, খাই আছো, গতিকে পুৰা ফুটি কৰি আছো। আমাৰ ওচৰৰে বৌ মমী বৌ, আমি মেজি জ্বলাই ইয়াৰ সকলোৱে চাহ কৰিছো, প্ৰতিজনে ঘৰ পৰা লৈ আহিছো, পুৰা ফুটি কৰিছো। আজি দিনটো এনেকে আমি ফুটি কৰিম, অসমীয়া সংস্কৃতি এনেকে বজাই ৰাখিব লাগিব। আমি আমি কৰিলে আছিলে আমাৰ ল'ৰা মানে পিছৰখিনিয়ে প্ৰজন্মই গম পাব। বিহু বিহু যেতিয়া আহিব আমাৰ প্ৰতি ঘৰে বা আত্মীয়সকল আহে বা ওচৰ পাজৰ সকলোখিনি আহে, গতিকে এই আপ্যায়নটোৱে আমাৰ মেইন কালচাৰ মানে সংস্কৃতি। আৰু বিহু বুলি ক'লে সেইটোৱে আৰু পিঠা পনা খোৱা বোৱা ন, ভোগালী বিহু ভোগৰ উৎসৱ, চবেই ভোগেই হৈ আছে, গতিকে আমি এনেকে খাই আছো। এয়া আমাৰ মেজিৰ ওচৰতে এটা হাঁহো কিনিলো, এয়া দেখিছেনে, এই হাঁহ আজি বধ হ'ব আৰু এইখিনি মানে আজি ভোগালীৰ মানে ৰাতি সাজ হয় নাই বৌ, এয়া বৌয়ে কিনিছে এয়া এয়া বিহু সাজৰ কাৰণে এইয়া আমাৰ বঢ়িয়া। আজি বহুত বেপাৰী আহি আছে আচলতে আমাৰ এইখিনিলে, মানে হাঁহৰ বেপাৰী কি মানে হাঁহ ল'ব ল'বকে বহুত বেপাৰী আহিছে, এয়া ল'লে বৌয়ে আজি বিহুৰ ন বঢ়িয়া হাঁহ লয়। এয়া আমাৰ ভোগালীৰ প্ৰথম আজি মাঘৰ প্ৰথম বিহুৰ দিনা এয়া আমাৰ হাঁহৰ সৈতে এয়া সকলোৱে ৰাতি সাজ আমাৰ যোগাৰ হ'ব আৰু ৰাতিলে হাঁহ খাম। এয়া আমি কালি কালিতো বাৰু বৃহস্পতিবাৰ বুলি বহুতৰ নিৰামিষ গৈছেতো, গতিকে আজি এয়া মেজি ওচৰতে কিনিছোঁ, এয়া মেজি জ্বলিয়ে আছে বঢ়িয়া আৰু যে কৰি আছো। আৰু বৌ আমাৰ আৰু এইখিনিতে ওচৰৰে বৌ কিবা কওক, কিবা ক'বলগীয়া আছে আপোনাৰ বিহুৰ শুভেচ্ছা, মোৰ বিহু সকলোকে শুভেচ্ছা দিছে। এয়া আমাৰ সকলো আচলতে এইখিনি ৰাতিলে হাঁহে মাহে আচলতে কি হয় আমাৰ ইয়াতে বোৱাৰীসকল বোৱাৰী ছোৱালী যিমান আছে কোনো ঘৰত সোমাই নাথাকে আৰু এই পৰিৱেশটো আচলতে খুব বেছি ভাল লাগে। বিহু বুলি সকলো যে এনেকে ওলাই আহে পিঠা পনা লৈ ঘৰৰ যোনে যি বনাইছে কাঠআলু মোৱা আলু এইখিনি এইখিনি আচলতে বেছিহে মানে মানে এইটো মানে জুইত দি পেলাই পুৰে ন, এইটোতো জুইত দি পেলাই পুৰে আৰু এইটো সিজাই এইটো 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 আলুটো আমি পুৰিলো আজি আজি পুৰিছে এয়া চবখিনি মানে যোগাৰ আছে আৰু আজি খাবই লাগে পহিলা মাঘৰ ন, এইটো খোৱাৰ নিয়ম আছে। আগতে কোৱা শুনো যে গাহৰি হয় নাখালে, গাহৰি আচলতে সকলোবোৰে বস্তুৰে চাইণ্টিফিক এটা এটা ৰিজন থাকে আচলতে, আমাৰ যিখিনি নিয়ম সেইখিনি এটা এটা চাইণ্টিফিক ৰিজন থাকে আৰু না তাৰ মানে চাইণ্টিফিক ৰিজনটো হয়তো আমি নাজানিব পাৰোঁ কিন্তু সকলোৰে এটা চাইণ্টিফিক ৰিজন আছে, গতিকে আমি সেইখিনি পালন কৰিব লাগে। এয়া মুঠতে চবেই আহি আছোঁ আৰু হাঁহে মাহে ৰাতিলে এসাঁজ।
এয়া আমি মামিহঁতৰ ঘৰলৈ আহিছোঁ এই দুৱাৰ মুখত বেল দিছোঁ ৰ'ব বিহু খাবলৈ বহুত বছৰ অহা নাই আজি আহিছোঁ দেখি হয়তো এক্সাইট হ'ব এক্সাইটমেণ্ট আহি হ'ব আৰু চাওঁ কি হয় চুৰ আহিছোঁ নেকি চুৰ অহা নাই দেই চুৰ অহা নাই বাপৰে বাপ চুৰ অহা নাই দেই চুৰ অহা নাই এ ৰাম আলহী পলাব এতিয়া বাপৰে আলহী পলাব দেই এইটো চিঞৰত দেখিছেনে কুকুৰ আমি ঘৰৰ মানুহ ঘৰৰ মানুহ ধুনীয়া লাগিছে এইটো ইমান ধুনীয়া লাগিছে এইটো শ্ব'কেছটো লাইটিং কৰি দিছে ন আৰু ভাল লাগিছে ন এইটো ককাৰ ককাৰ আছিলে নে এইটো নতুনকে আনিছা তোমাৰ ফৰ শ্ব' ন এইটো এইটো কি এইটো কি বুলি কৈছিলে আগতে এইটো হুক্কা হুক্কা অঁ এইটো মোৰ ঘৰকেইটা মোৰো আছে কিন্তু মোৰ অকণমান সৰু ইমান ভাল লাগিছে ঘৰকেইটা কাজিৰঙা ওচৰত যে সেইকাৰণে মানে এয়া মোৰ মামা মামী দেই এয়া মোৰ মামা এয়া উল্টা হ'ল এয়া মামা মামী মামীয়ে হাই কৰিলো বিহু খাবলৈ আহিছোঁ কিমান বছৰ মূৰত আহিছোঁ বা আজি বহুত দিনৰ মূৰত আহিছো অৱশ্যে দেই বিশ বছৰ বুলি কৈছে বাৰ্লি মিছা কথা বিশ বছৰ নহয় বাৰু আহিছে আচলতে বহুত বছৰ হ'ল বাৰু অহা নাই মানে নগাঁৱলৈকে অহা নাই গতিকে আৰু মানুহৰ ঘৰলৈনো কেনেকে আহিম আপোনালোকক দেখুৱালো ঘৰটো খুব সুন্দৰকে সজোৱা আছে এয়া আৰ্ট এই কোনোবাই কৰা নাই মানে জোলাহঁতে কৰা নেকি অঁ এয়া মামাৰ ছোৱালীজনীয়ে কৰা আৰ্ট খুব সুন্দৰকৈ দেখাইছোঁ আপোনালোকক ঘৰটো ইণ্টেৰিয়ৰখিনি কোনে কৰা আছিলে মামাৰ ইণ্টেৰিয়ৰ ন এয়া মামাৰ ইণ্টেৰিয়ৰ ডিজাইনাৰ মামা মামা কৈ দিয়া অকণমান মোৰ চেনেলটো কি ক'ম ক'বলগীয়া একো নাই না যিখিনি নিজে চিন্তা কৰি পাইছোঁ সেইখিনিয়ে কৈছোঁ কৰিছে আৰু ন ঘৰ বুলি সেইটোৱে বিহুৰ শুভেচ্ছা এটা দিয়া সকলোকে মোৰ ভিউৱাৰ্ছখিনি সকলোকে ভোগালী বিহুৰ শুভেচ্ছা থাকিলে সকলোকে এয়া ইণ্টেৰিয়ৰখিনি মানে মামাই নিজেই কৰা আৰু গোটেই ঘৰটো মই আপোনালোকক দেখুৱাম বাৰু দিনৰ ভাগত হোৱাহেঁতেনতো গোটেইটো দেখুৱালোহেঁতেন কেম্পাছটো এতিয়া ৰাতি হ'ল কাৰণে এইটো এটা খুব সুন্দৰ হেৰি এইটো আপোনাৰ শুকান গছৰ মানে আপোনাৰ হেৰি ডালেৰে বনাইছে ইমান ধুনীয়া লাগিছে এয়া এতিয়া আছোঁ মই জেঠাই ঘৰত আৰু জেঠাই ছোৱালী ঘৰ আহি পালোহি এতিয়া মই বিহু খায়েই ফুৰিছোঁ আজি মামাৰ ঘৰত গ'লোঁ দেখুৱালোঁ আপোনালোকক অকণমান এতিয়া জেঠাই ঘৰলৈ আহিছোঁ ডাঙৰ জেঠাই আৰু জেঠাই ঘৰৰ এতিয়া জেঠাই ছোৱালী ঘৰলৈ আহিছোঁ এতিয়া মই আপোনালোকৰ এটা খুব সুন্দৰ মুহূৰ্ত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি চাই থাকিব ভিডিঅ'টো এতিয়া কি বুলি কওঁ মোৰ নিখিল দা মোৰ আচলতে আমি একেলগৰে হয় মোৰ জেঠাই ছোৱালী আমি নিখিল দা বুলিয়ে কওঁ তেওঁ খুব সুন্দৰ গান গায় মই আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ যি বিহু বুলি তেওঁ কি আপোনালোকক শুনায় তাকে মই অকণমান শ্বেয়াৰ কৰোঁ এয়া মই আপোনালোকক দেখুৱাইছোঁ এয়া মোৰ নিখিল দা এয়া হৈছে মোৰ জেঠাই ছোৱালী তাইও গান গায় এয়া খুব মানে তেওঁৰ ইনষ্ট্ৰুমেণ্টবোৰ মানে মই দেখুৱাইছোঁ এফালৰ পৰা এয়া দেখিছে কিমান ইনষ্ট্ৰুমেণ্ট আছে গোটেইখিনি আছে এয়া এই এইটো কি বুলি কৈছিলে এইখিনি এইটো অ ডতৰা অ এইফালে এইটো ডগৰ এইটো ডগৰ তাবলা কীবৰ্ড সেয়া কীবৰ্ড আৰু এইফালে গীটাৰ এইফালে মেণ্ডলিন মানে সকলোখিনি ইনষ্ট্ৰুমেণ্টেৰে ভৰা ঘৰখন আচলতে মই আপোনাক দেখুৱাইছোঁ আপোনালোকক অকণমান এইফালে এয়া ধুনীয়া সুন্দৰভাৱে সজাই ৰাখিছে এয়া এয়া আপোনালোকক আজি কি শুনাব অকণমান মই আপোনালোকক শ্বেয়াৰ কৰোঁ এইজনী মোৰ আমাৰ কহি ভাগিন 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 এইফালে তাই হাই ছেকেণ্ডেৰী ফাইনেল দিব এবাৰ তাইও গান গাই দেই আৰু বাপৰে সেইটো ক'বলৈ পাহৰিছোঁৱে
গান তাইও গায়, তাইও এটা চেনেল আছে, চেনেলটো নামটো কৈ দিয়া তোমাৰ, কস্তুৰী কংকনা। মই লিংকটো বাৰু মোৰ ডেছক্ৰিপশ্যনত দি দিম, চাব আপোনালোকে। তাই খুব ধুনীয়া গান গায় আৰু সকলোৱে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। এয়াফালে মোৰ তবলাত মোৰ সংগত কৈছে মোৰ ল'ৰাই। এতিয়া এটা গাই শুনাব লাগিব, বহুত পুৰণি। Oh,
বঢ়িয়া বঢ়িয়া লাগিল নিখিলদা বঢ়িয়া লাগিলে আৰু আপোনালোকে উপভোগ করিলে খুব সুন্দর এটি গান পুরনি গীত খুব ধুনিয়াকে গায় আসলে নিখিলদাই আৰু আমি আহিলে এই এনেকুৱা মুহূৰ্ত সদায় উপভোগ কৰোঁ আচলতে আৰু মোৰ ল'ৰাটো অকণমান বহুত দিনৰ মোৰ তাবলাটো প্ৰেক্টিচ কৰিলে আচলতে আৰু বিহু বুলি ভাল লাগিলে এইখন মানে আৰু আচলতে ইয়ালৈ আহিলে আমি এইটো এনেকুৱা এটা মেহফিল সদায় বহে মই যেতিয়াই আহোঁ আজি বহুত বছৰ মানে বহুত বছৰে হ'ল আৰু কেইবাবছৰৰ পিছতে আহিছোঁ আচলতে অ' বাপৰে এইফালে মোৰ মই মানুহজনেও চাই আছে দেই এয়া দেখিছেনে এইফালে চাই আছে এয়া দেখিছেনে চবেই কৈ আছে আচলতে মোৰ মানুহজনক মানে বহুত দিন হৈছে আমাৰ আমি এইফালে অহাই নাই তেনেকে আৰু কাৰো ঘৰলৈ মানে আহিবই পৰা নাই গতিকে চবেই কৈ আছে আজি মামাৰ ঘৰলৈও গলো জেঠাইহঁতৰ ঘৰলৈ চবেই কৈ আছে যে মানে মোৰ মানুহজনক বহুত দিন দেখা নাই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে আজিৰ দিনটো আপোনালোকক মই শ্বেয়াৰ কৰিলোঁ সকলোখিনি অলপ অলপকে আপোনালোকৰ লগত মুহূৰ্তবোৰ শ্বেয়াৰ কৰি গৈছোঁ আৰু আপোনালোকৰ যদি ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে নিশ্চয় আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু মই মোৰ ভাগিনৰ আপোনাৰ চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যনত দিম আপোনালোকে ছাবস্ক্ৰাইব কৰিব তাই খুব সুন্দৰ গান গায় আপোনালোকে ভিডিঅ'টো মানে আপোনালোকৰ চেনেলটো অকণমান ভিজিট কৰি চাব আৰু যদি ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ আহোঁ শুভৰাত্রি আৰু সকলোকে পুনৰবাৰ ভোগালী বিহুৰ উলগ জনাই মোৰ আজিৰ ব্লগটো ইমানতে সামৰিছোঁ ধন্যবাদ।